গতিকে আছামটিত পৰীক্ষা হ'বলৈ গৈ আছে পৰীক্ষা অতিকৈ সমাগত গতিকে আপোনালোকেও হয়তো প্ৰিপেৰেশ্যন কৰি আছে আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে সকলোকে অল দ্যা বেষ্ট শুভকামনা জনাইছোঁ আপোন সকলোৰে যাতে পৰীক্ষাটো ভাল হয় গতিকে আজি আমি কথা পাতিম যে পৰীক্ষাৰ কাৰণে বহুতে প্ৰিপেৰেশ্যন কৰে কিন্তু কিছুমান সৰু সৰু ভুল কৰে যিবোৰ কাৰণে তেওঁলোকে পাছ কৰিবলৈ সক্ষম নহয় বা বেছি বেছি মাৰ্কছ পাবলৈ সক্ষম নহয় গতিকে তিনিটা অতি উত্ত গুৰুত্বপূৰ্ণ টপিক কথা মই আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব আছাম টেট বুলিয়ে নহয় যিকোনো এটা পৰীক্ষা যেতিয়া আমি প্ৰিপেৰেশ্যন চলাওঁ দেখা যায় যে এনে কিছুমান প্ৰাৰ্থী আছে যিসকলে বেছি বেছি সময় পঢ়ে কিন্তু তথাপিও পৰীক্ষাত ভাল ফল দেখাব নোৱাৰে আৰু এনে কিছুমান প্ৰাৰ্থী আছে যিসকলে খুব কম সময় দিয়ে খুব কম সময়ে পঢ়া শুনা কৰে কিন্তু পৰীক্ষাত ভাল ফল দেখাব পাৰে ইয়াৰ আগত আছে কিছুমান কথা কাৰণ সকলো মানুহ সমান নহয় সকলোৰে মেণ্টেল এবিলিটি কেটচিং কেপাচিটি মাইণ্ডৰ পাৱাৰ মেম'ৰী পাৱাৰ একে নহয় গতিকে এটা পৰীক্ষাত অকল কিতাপ পঢ়িয়েই বা গাইডবুক পঢ়িয়েই বা ভিডিঅ' চাই আমি পাছ কৰিব নোৱাৰোঁ পৰীক্ষাটো পাছ কৰিবলৈহে আমাৰ কিছুমান এক্সট্ৰা ন'লেজ লাগিব কনচেপ্ট লাগিব কেটচিং কেপাচিটি আমাৰ ভাল হ'ব লাগিব মেমৰি চাৰ্প হ'ব লাগিব গতিকে সেইকাৰণে দেখা যায় বহুতেই পঢ়িও পৰীক্ষাত ভাল ফল দেখাব নোৱাৰে ইয়াৰ পিছতে ক'ব গ'লে আমি ক'ব লাগিব যে টাইম মেনেজমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয় এটা পৰীক্ষাত লাগিলে আছাম টেট হওক চেণ্ট্ৰেল টেটেই হওক বহুত পাৰ্টি দেখা যায় জানেই কিন্তু বহুতেই কুৱেশ্যন বুকলেট বা ৱেমাৰত এনচাৰ ভৰাবলৈকে টাইম নহয় শেষত ল'ৰালৰি হয় তেওঁলোকে জানিও এ বি এ বি বি চি এনেই কিবা কিবি মাৰি থৈ অ' এম আৰত গুচি আহে কাৰণ সময় তেওঁলোকৰ কম বহুতে কি কৰে পৰীক্ষাৰ দিনত টাইম মেনেজমেণ্টটো কৰিব নোৱাৰে গতিকে টাইম মেনেজমেণ্টটো বহুতেই ইম্পৰ্টেণ্ট হয় গতিকে যিসকলে পঢ়ি আছে আপোনালোকক মই এটা ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে প্ৰেক্টিচ চেট কৰক ওৱান ফিফটি মাৰ্কচ আহে পৰীক্ষাত গতিকে ওৱান ফিফটি মাৰ্কছৰ প্ৰেক্টিচ চেট আপোনালোকে কি কৰক যে প্ৰেক্টিছ কৰক বা নিজেই ওৱান ফিফটি মাৰ্কচ কুৱেশ্যন আঢ়ৈ ঘণ্টাত কমপ্লিট কৰিব পাৰিছেনে নাই তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰক কাৰণ বহুতে টাইম মেনেজমেণ্ট কৰিব নোৱাৰে কিন্তু টাইম মেনেজমেণ্টটো বহুতেই ইম্পৰ্টেণ্ট হয় কাৰণ আঢ়ৈ ঘণ্টা সময় এক প্ৰশ্ন গতিকে সময় সদ্বৱহাৰ কৰিবলৈ আপোনালোকে জানিব লাগিব গতিকে আপোনালোক ফাষ্ট হ'ব লাগিব গতিকে শ্ল' যদি হয় এটা প্ৰশ্নটো যদি আপোনালোকে এক দুই নম্বৰ লগাই দিয়ে তেন্তে হয়তো বহুত প্ৰশ্ন থাকি যাব গতিকে পৰীক্ষাখনত আপোনালোকে যিকেইটা প্ৰশ্ন আগত পাৰে যিকেইটা প্ৰশ্ন আপুনি পূৰা ক্লিয়াৰ হৈ আছে সেই প্ৰশ্নকেইটাই এনচাৰ কৰি ল'ব বাকীকেইটা কুৱেশ্যন বকেইটাত টিক দি যাব যে এইকেইটা মই কৰা নাই নোৱাৰাকেইটা আপোনালোকে লাষ্টত কৰিব চেষ্টা কৰিব ইয়াৰ পিছতে ক'ব গ'লে অ' এম আৰ চিট বহুতে ভুল কৰে গতিকে অ' এম আৰ কেনেকৈ ফিল আপ কৰিব লাগে অ' এম আৰ চিষ্টেমেটিক যোনটো ৱে' হয় অ' এম আৰ কেনেকৈ ফিল আপ কৰে তাৰ যথেষ্ট ভিডিঅ' ইউটিউবত আছে আপোনালোকে চাই ল'ব পাৰিব অ' এম আৰ যাতে আপোনালোকে কোনো ধৰণৰ খেলি মেলি নকৰে কাৰণ এবাৰেই আপোনালোকৰ অ' এম আৰ দিয়া হ'ব ছেকেণ্ডহে আপোনালোকৰ অ' এম আৰ চিট নাপাব ইয়াৰ পিছতে ক'ব গ'লে অল টপিক আপোনালোকে এতিয়া পঢ়ি আছে যে সকলো টপিক আপোনালোকে টাচ কৰক সকলো টপিক এৰি নিদিব ধৰি লওক আপোনালোকে ছ'চিয়েল ছাইন্স পঢ়িছে ধৰি লওক ইকনমিক্স পঢ়িছে জিঅ'গ্ৰাফী পঢ়িছে পলিটিকেল ছায়েঞ্চ পঢ়িছে কিন্তু কি কৰিছে হিষ্ট্ৰীটো এৰি দিছে তেনেকুৱা নকৰিব আপোনালোকে সকলোৱে অলপ অলপ টাচ কৰক যিটো ছাবজেক্ট আপুনি টান পাইছে ধৰি লওক যিকোনো ছাবজেক্ট আপুনি টান পাইছে সেই চাবজেক্টটো আপোনালোকে গভীৰকৈ পঢ়িব নালাগে কিন্তু অলপ হ'লেও টাচ কৰক আপোনালোকে টান পাইছে কাৰণে এৰি দিছে কিন্তু তেনেকুৱা নকৰিব সকলো ছাবজেক্ট সকলো টপিক আপোনালোকে প্ৰিপেৰেশ্যন কৰক টাচ কৰক অলপ হ'লেও আপোনালোকে ভয় খাব নালাগে পৰীক্ষা ইমান বেছি টাফ নাকাটে কাটিব যদি যদিহে কুৱেশ্যনবিলাক ইমান টাফ নাহে কিন্তু আপোনালোকৰ যোনটো বুজা শক্তি যদি ভাল হয় আপোনালোকৰ মাইণ্ডটো যদি চাৰ্প হয় তেন্তে আপোনালোকে কেটচিং কেপাচিটি ভাল হ'লে আপোনাৰ পৰীক্ষা যথেষ্ট পৰিমাণে ভাল হ'ব গতিকে প্ৰথম ক'ব গ'লে টাইম মেনেজমেণ্টটো ইম্পৰ্টেণ্ট হয় সময়ৰ সদ ব্যৱহাৰ আপোনালোকে কৰিব পাৰিব জানিবই লাগিব বহুত ইম্পৰ্টেণ্ট মেক্সিমামৰ সময় মেনেজ নহয় ছেকেণ্ড থিং ৱেমাৰ্ক শ্বিট ভালকৈ ফিল আপ কৰিবলৈ শিকক তিনি নম্বৰতে যদি অল টপিক ছিলেবাছ ৱাইজ অল টপিক টাচ কৰক প্ৰথম গাইডবুক পঢ়ক পিছত এন চি আৰ টি বুক পঢ়ক ইয়াৰ লগতে ইউটিউবৰ ভিডিঅ'বোৰো চাওক আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবিলাক আপোনালোকে ছ'লভ কৰিব চেষ্টা কৰক লগতে প্ৰেক্টিচ চেট চ'ল্ভ কৰিব চেষ্টা কৰক এইকেইটা কথাই ক'লোঁ আই হ'ব ভিডিঅ'টো ভাল পালে ভাল পাই যদি লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব অল দ্য বেষ্ট অৱশেষত সকলোকে অল দ্য বেষ্ট জনাইছোঁ থেংক ইউ